আপোনালোকক টিপলাইছো বাল্য বিবাহক লৈ কেবিনেটে ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কিছু সময় পূৰ্বে ৰাজ্যিক কেবিনেটে এই সিদ্ধান্ত গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত বহা কেবিনেটে বাল্য বিবাহ বিৰোধী অভিযান ৰাজ্যত অব্যাহত ৰখাৰ নিৰ্দেশ দিছে অসম আৰক্ষীক এই নিৰ্দেশ দিছে ৰাজ্যিক কেবিনেটে যে ৰাজ্যত বাল্য বিবাহৰ বিৰুদ্ধে যি অভিযান চলি আছে অবৈধ স্বামীৰ বিৰুদ্ধে যি অভিযান চলি আছে সেই অভিযান অব্যাহত ৰখাৰ নিৰ্দেশ ৰাজ্যিক কেবিনেটৰ ডাঙৰ খবৰ বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত বাল্য বিবাহক লৈ কেবিনেটৰ ডাঙৰ সিদ্ধান্ত অসম আৰক্ষীক বাল্য বিবাহৰ বিৰুদ্ধে অভিযান জাৰি ৰখাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত বহা কেবিনেটে এই সিদ্ধান্ত গ্ৰহণ কৰিছে অসম আৰক্ষীক এই অভিযান চলাই ৰখাৰ বাবে প্ৰশংসা কেবিনেটৰ ডাঙৰ খবৰ এই মুহূৰ্তত বাল্য বিবাহক লৈ ৰাজ্যিক কেবিনেটৰ ডাঙৰ সিদ্ধান্ত ৰাজ্যত এই অভিযান চলাই ৰখাৰ নিৰ্দেশ ৰাজ্যিক কেবিনেটে দিছে বিগ ব্ৰেকিং এই মুহূৰ্তত অসম আৰক্ষীক বাল্য বিবাহৰ বিৰুদ্ধে অভিযান চলাই ৰখাৰ অবৈধ স্বামীৰ বিৰুদ্ধে অভিযান চলাই ৰখাৰ নিৰ্দেশ ৰাজ্যিক কেবিনেটৰ বিগ ব্ৰেকিং সকলোতকৈ ডাঙৰ খবৰ অসম আৰক্ষীক এই অভিযান চলাই ৰখাৰ নিৰ্দেশ দিছে ৰাজ্যিক কেবিনেটে দিছপুৰত বহা ৰাজ্যিক কেবিনেটৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত বহা ৰাজ্যিক কেবিনেটে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু অসম আৰক্ষীক এই অভিযান চলাই ৰখাৰ নিৰ্দেশ দিছে বিগ ব্ৰেকিং এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ ৰাজ্যিক কেবিনেটৰ ফালৰ পৰা অসম আৰক্ষীক বাল্য বিবাহৰ বিৰুদ্ধে অবৈধ স্বামীৰ বিৰুদ্ধে অভিযান চলাই ৰখাৰ নিৰ্দেশ দিয়া হৈছে বিগ ব্ৰেকিং এই মুহূৰ্তত ৰাজ্যত চলাই ৰখা বাল্য বিবাহক লৈ এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক দিব ওলাইছো ৰাজ্যিক কেবিনেটে এই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰি অসম আৰক্ষীক ৰাজ্যৰ বাল্য বিবাহ অবৈধ স্বামীৰ বিৰুদ্ধে চলি থকা অভিযান তীব্ৰতৰ কৰি ৰখাৰ নিৰ্দেশ দিয়া হৈছে মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে দিছপুৰত এই কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত আছিলে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত বহা এই কেবিনেটে বাল্য বিবাহ অবৈধ স্বামীৰ বিৰুদ্ধে চলা অভিযান তীব্ৰতৰ কৰি ৰখাৰ নিৰ্দেশ দিছে বিগ ব্ৰেকিং এই মুহূৰ্তত এখন বিশেষ কমিটি গঠনৰ নিৰ্দেশ দিছে তিনিজনীয়া এক বিশেষ কমিটি যিসকল বাল্য বিবাহৰ ভুক্তভোগী আছে তেওঁলোকক কেনেধৰণে সংস্থাপন দিয়া হ'ব সেই সন্দৰ্ভত তিনিজনীয়া এখন কেবিনেট কমিটি গঠন কৰা হৈছে কিন্তু ডাঙৰ খবৰ এইটো যে ৰাজ্যত অব্যাহত থাকিব বাল্য বিবাহ বিৰোধী অভিযান ৰাজ্যিক কেবিনেটে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু আমাৰ হাতত এই মুহূৰ্তত সেই ডাঙৰ খবৰটো আহি পৰিছে এখন বিশেষ কমিটি গঠন যিসকল ভুক্তভোগী আছে তেওঁলোকক পুনৰ সংস্থাপন দিবৰ বাবে কি ধৰণে পুনৰ সংস্থাপন দিয়া হ'ব সেই সন্দৰ্ভত এই সিদ্ধান্ত গ্ৰহণ কৰা হ'ব হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত বহা ৰাজ্যিক কেবিনেটে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে বাল্য বিবাহৰ বিৰুদ্ধে অসমৰ পুলিচক অভিযান তীব্ৰতৰ কৰি ৰখাৰ নিৰ্দেশ এই সন্দৰ্ভত অৱগত কৰিছে মন্ত্ৰী ৰনুজ পেগুৱে মন্তব্য আগবঢ়াইছো যোৱা কেইদিনমান ধৰি অসম পুলিচে বাল্য বিবাহৰ বিৰুদ্ধে ৰাজ্যজুৰি যি সফল অভিযান চলাইছে আৰু অভিযুক্তসকলক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আজিৰ কেবিনেট সভাই তাৰ বাবে অসম পুলিচক ভূয়সী প্ৰশংসা কৰে আৰু এই অভিযান অব্যাহত ৰাখিবলৈ নিৰ্দেশ দিয়ে ইয়াৰ লগে লগে যে বাল্য বিবাহৰ যিসকল ভিক্টিম হৈছে নিৰ্ধাৰিত বয়সতকৈ কম বয়সত বিয়া হয় তাৰ ঋণাত্মক ফল ভুগিব লগা হৈছে তেওঁলোক তেনে যি ছোৱালী আছে তেওঁলোকৰ পুনৰ সংস্থাপনৰ কাৰণে পুনৰ সংস্থাপন ৰিহেবিলিটেশ্যনৰ বিষয়টো অধ্যয়ন কৰি এটা সমাধান বা এটা ফৰ্মুলা এটা পেকেজ ইভল্ভ কৰি দাখিল কৰাৰ কাৰণে আজি কেবিনেটে এখন তিনিজনীয়া কেবিনেট সমিতি গঠন কৰি দিয়ে সেই কমিটিখনত মই আছোঁ মাননীয় স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া আছে আৰু বিত্তমন্ত্ৰী
অজন্তা নেওগ বাইদেউ আছে, এই তিনিজনীয়া কেবিনেট কমিটিখনে রিহেবিলিটেশ্যন বা পুনৰ সংস্থাপনৰ ক্ষেত্ৰত প্ৰতিবেদন দাখিল কৰিব, কি কৰিব পৰা যায় আৰু তাৰ পাছতে তাৰ ওপৰত ভিত্তি কৰি অসম চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিব। যোৱা কেইদিনমান ধৰি অসম পুলিচে বাল্য বিবাহৰ বিৰুদ্ধে ৰাজ্যজুৰি যি সফল অভিযান চলাইছে আৰু অভিযুক্তসকলক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে, আজিৰ কেবিনেট সভাই তাৰ বাবে অসম পুলিচক ভূয়সী প্ৰশংসা কৰে আৰু এই অভিযান অব্যাহত ৰাখিবলৈ নিৰ্দেশ দিয়ে। ইয়াৰ লগে লগে যে বাল্য বিবাহৰ যিসকল ভিক্টিম হৈছে, নিৰ্ধাৰিত বয়সতকৈ কম বয়সত বিয়া হয়, তাৰ ঋণাত্মক ফল ভুগিব লগা হৈছে, তেওঁলোক তেনে যি ছোৱালী আছে তেওঁলোকৰ পুনৰ সংস্থাপনৰ কাৰণে পুনৰ সংস্থাপন ৰিহেবিলিটেশ্যনৰ বিষয়টো অধ্যয়ন কৰি এটা সমাধান বা এটা ফৰ্মুলা, এটা পেকেজ ইভল্ভ কৰি দাখিল কৰাৰ কাৰণে আজি কেবিনেটে এখন তিনিজনীয়া কেবিনেট সমিতি গঠন কৰি দিয়ে। সেই কমিটিখনত মই আছোঁ, মাননীয় স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া আছে আৰু বিত্তমন্ত্ৰী অজন্তা নেওগ বাইদেউ আছে। এই তিনিজনীয়া কেবিনেট কমিটিখনে ৰিহেবিলিটেশ্যন বা পুনৰ সংস্থাপনৰ ক্ষেত্ৰত প্ৰতিবেদন দাখিল কৰিব, কি কৰিব পৰা যায় আৰু তাৰ পাছতে তাৰ ওপৰত ভিত্তি কৰি অসম চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিব।